ये वाह ये हेलो गाइस बोरबे नोंथांमोनखौ आंनि गोदान मोनसे भिडिअ जामबाबा नै सानदों थांसैलाय दिनै बास ट्रिप गाखोनो नागिरदों जोङो नायनोसै बासजों बेसेबां लायो माने जोंना नायदों दानि जों बास दङ नेगासिनो दं बासखौ दाबो फैयाखै আমি প্ৰথমলৈ যাবলৈ ওলাইছোঁ আমি আৰু বহুত এনজয় কৰিব আছে আৰু কিবা কিবি বস্তু ল'ব আছে আজি আপোনালোকক দেখাম কি কি ল'ব মানে আমাৰ ওচৰত নাই কেনেকুৱা লাগে আজিৰ ভিডিঅ'টো চাই থকা আপোনালোকে আমি গৈ আছোঁ নামটো বা কি আছিলে গাড়ীটো মালায়ালামত দেখা আছে দেখে চিনি নাপাওঁ বুজি নাপাওঁ জোলাপি আখৰ আৰু আপোনাৰ কাৰণে বহুত ডাঙৰ হ'ব চাগে এইটো আমি মানে দেখাই আছো আপোনাক যিমান পাৰিম আপোনালোকক দেখাই থাকিম দেখাই থাকিম আৰু আমি আছো লগত এইটো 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 আমি ভাষাটো বুজি নাপাওঁ এইটো হ'ল কেনেকুৱা বুজি পাব এতিয়া পুরা জুলাফি মানে 25 আর 20 10 এটাই বুঝে পাইছো আর বাদ বাকি আখর কেটা জুলাফি এবার ভিডিও বোনা যদি ফাইল লাগে যায় এই যে আমার ওই র র র র এফালে অল্প ফটো লইল হই যে দেখ ওই গ্রুপ না ফটো লম আহ বাবা এ কুড়া কি ডাঙর ডাঙর নয়টা বুঝিছে নয়টা দশটা বুঝিছে ন দোকান কেটা নুখুলে আর বেশিরভাগ বন্ধই থাকে মহাত্মা গান্ধী তো আজিয়ে দেখা পালো অল্প চাই লওয়া মহাত্মা গান্ধী বাবা তো আছে ওসর আমি মাছটো লগাই কিনে আমি বৰ্তমান মাছ যদি নলগাই কিমানকৈ ফাইন লাগে আমাৰ ইয়াত আমাৰ ইয়াত এতিয়া ইয়াত ফাইনো আছে 500 ওপৰতে আছে 1000 টকা হ'ব পাৰে চাগে আমি সেইকাৰণে আপোনালোক যিমান পাৰোঁ আমি ব্লগ বনাই দেখাই আছোঁ আগৰ ৰাস্তাটো আপোনালোক দেখাই আছোঁ বহুত বঢ়িয়া ভাল লাগিলে আমি আগৰখিনি দেখাই আছো ঘূৰা আৰু মজাটোৱে বেলেগ আজি মানে আমি পূৰা এনজয় আৰু এনাৰ্জি আৰু আমি গোটেই ৰাতি ডিউটি কৰি কিনে আহিছোঁ নাইট শ্বিফ্ট কৰি আহিছোঁ আমি চেণ্ডেল দোকানত আহিছোঁ চেণ্ডেল দোকান পাই গ'লো চেণ্ডেল দোকান হেৰিটো কৰি দিওঁ আমি এতিয়া চেণ্ডেল দোকানত আহিছোঁ ল'ম বাৰু কোনোবা কেনেকুৱা চেণ্ডেল লোৱা হয় জোতা লোৱা হয় এতিয়া চাওঁ বাৰু কোনটো লোৱা হয় খুৰা চাই ল'ম পুৰা মলটোৱে লগা আছে চেণ্ডেলত বুঢ়া ডেঞ্জাৰ মই জানো দে নাইচ প্লেচ চাৰ্চবো দং নে গীৰ্জাবো দং দা এ টিমক আমি নাই দে অ পান্না কি ৰখি আছে পইচা উলিয়াবলৈ অঁ গৰম গৰম তামাম চাৰ্চ আজ চানডে হে ইচিলে চাৰ্চ মে লোক আয়া হে পইচা বঢ়িয়া খোজকাঢ়ি গৈ আছে আৰু চবে দিনত গৰম ৰাতিত গৰম পচিনা পচিনা লাগে তেলেগুতে চব জোলাফি আকৰ চব জোলাফি আকৰ আৰু যে নাপাওঁ
बढ़िया लगे लुक तो देखी पिने बढ़िया लगे छलिका के लाक इफे शपिंग हम मने लगिले इतना सब्जी मार्केट पूरा आम सब्जी मार्केट सुमाराई जा सेकेंड हैंड मोबाइल पूरा होलसेलर है डिस्प्ले नहीं ये आप नहीं ये आपका टास्क प्लेयर है सब आसे इतने पूरा होलसेल कने कने के माल लो सब आसे इतने आइले माने एक बारते पाई जाए आरो सुनाय भाल आसे सब बुरिया तेने वाले साइड का वीडियो तो आमी जे हेडफोन लागे बोले चार्जर लगे मोबाइल लागे साइलो हेलो गाइस अभी ब्लूटूथ हेडफोन ले लिया 750 का और भैया जी के दुकान से ले लिया है अभी है अरे बाप भाई के दुकान से ले लिया हेडफोन अभी दो दो अभी मजा करेंगे सुन सुन के हेलो भैया बॉय ठीक है तो भैया जी चलते हो गया ना ठीक है तो अभी हम लोग जा रहे लेट्स गो उनजन नायबा माधुरी देखसी सिगंजन नायबा मौजी बुंदी हेलो गाइस आमी आज कोटेमोर आय नुतुन हेडफोन तो लय ललो खाट कोटोका के लले एटा सब्जी मार्केटर आमी घुरि आसु ते जा आरो इमान बुरिया लायसे हुनि बिनि जे एटा लगाय आकिसु आरो तो देखे जाबो आपुना लगे के की आसु मै आगर फल देखाय दिउ आरो बोल कुहर जूस खाम आरो तुम्हार इच्छा सब रेट लिखा आछे 1 किलो में 30 हाफ किलो में 30 30 फुटे ये जे आमी कुहर जूस खाओ गन्ना का जूस बन रहा है जो गन्ना का जूस हां और बुढ़े वाले की मन भैया जी काप में कितना है 20 रुपए काप में कितना अभी ले रहे दोस्त लोग भी ले रहे अभी दोस्त भी ले रहे क्या ले रहे दोस्त क्या ले रहे ले लिया ठीक है हो गया पूरा भात तो खाया से भागर लगे पिने
ভিডিওটো বনাব পাহৰি গলো এই যে পুৰা ফটো হ'ব পুৰা এই যে আৰু আনিলে ফ্ৰাইড ৰাইচ ফ্ৰাইড ৰাইচ আহি গ'ল আৰু এইটো খাওঁ যে কেনেকুৱা লাগিছে খাই লওঁ আৰু ভাগত হেল্ল' গাইছ এতিয়া আমি টাউনৰ পৰা আহি পালোঁ এটা ৰুমলৈ গৈ আছোঁ সেইকাৰণে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল বেয়া যদি লাগিছে লাইক মাৰি দিবা আৰু শ্বেয়াৰ কৰি দিব হয় হয় এইটো কথা একদম এক নম্বৰ ক'লে নাথকালোঁ অঁ আপুনি এতিয়া একদম বেয়া নাপাব মই আমাৰ গাঁৱৰ খাপলা আপুনি এতিয়া দুখ চুখ নকৰিব যি পাৰে মানে সহায় এটা কৰিব কৰিব লাহেকৈ এটা লাইক এটা দি দিব দেই আকৌ লগ পাম আপোনাৰ নতুন ভিডিঅ' অঁ